Welcome to my YouTube video. আজি আমি আনবক্সিং কৰিবলৈ ওলাইছো Panasonic p110 ব্লক দেৰি নকৰি আনবক্সিং কৰো আৰু ইয়াৰ প্ৰাইসটো আছে 4000 means 4000 rupees ইয়াত ফ্লিপকাৰ্টত পাই যাব ইয়াত আছে 18.9 big display তাৰপিছত Android 8.1 Go education 5MP real camera 5MP front camera fingerprint sensor set Desiston dual SIM 4G plus 4G with extra SD plus 1GB RAM 16GB ROM 128GB updated expansible so here it will function p110 battery হৈছে 2300 mAh battery 1.5 GHz processor ইয়াৰ batteryটো হৈছে 2300 mAh battery হয় charger power adapter model PA5B10AB SA input 100 minus 240V volt minus 50 as 660Hz 2.2 output 5 volt equal to 1000 mAh made in China adapter or ইয়াৰ লগত এডাল USB cable charger dar normal adapter hoy normal charger chalo Panasonic p110 big view battery 1.5GB processor 5G charger pin ini dikwai dual SIM connect aru এখন SD card লগতে এটা camera এটা flash লগতে fingerprint sensor first SIM and SD card or second SIM battery connect battery to loga connect on এবোৰ কিছুমান কুস্তি ইয়াত warranty card আছে warranty card date of purchase model name customer name address contact number dealer badilu এখন কুস্তি কৰিব পাৰে ইয়াত p110 guide মোবাইলটো অন হলে ফাইল মোবাইলটো মানে আনবক্সিং কৰি থাকোঁতে এবাৰ পৰিব অলপমান দাগি হৈ ভাঙি গৈছে
এই চাব পাৰে জিলিকি আছে টেম্পাৰখন লগাই দিছোঁ বাৰু টেম্পাৰখন ভাঙিছে মাইক্ৰফোন ফিংগাৰপ্ৰিণ্ট চেন্সৰটো চাই ল'ব লাগে চাৰ্জাৰ কানেক্ট আৰু এইটো 5 টকীৰ হয় কিন্তু বঢ়িয়া লাগিছে লুকটো ভাল হয় আমি ফিংগাৰপ্ৰিণ্ট চেন্সৰটো চাই লওঁ ফিংগাৰপ্ৰিণ্ট চেন্সৰো বঢ়িয়া ভালে কাম কৰে এই চাব পাৰে বাট এই মোবাইলটো গেমিং মোবাইল নহয় বেটাৰী কম হয় আৰু মোবাইলটো হেং কৰিব আৰু গৰম হয় সোনকালে কেমেৰা চেন্সৰটো ভাল আৰু এটা ভাল মোবাইলটো ডিসপ্লে দুইবাৰ টাচ কৰি দিলে অফ হৈ যায় এবাৰ চাই ল'ব আৰু এইটো চাই ল'ব পাৰে আৰু যদি আজিলৈ ইমানে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু আগলৈকে এনেকুৱা ভিডিঅ' পাই থাকিবলৈ সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব